আছে দীপশিতা সাই ফ্রেন্ডস মার্জি নতুন ভিডিওলম আপোনালোক সকলোকে বহুত বহুত স্বাগতম জানাইছো সো ফ্রেন্ডস আজি আমি গুৱাহাটীলৈ যাম দেউতাৰ কিবা কামতে যাম আৰু লগতে আজি আমি ভূপেন হাজৰিকাৰ সমাধি ক্ষেত্ৰটো সোমাম সো আশা কৰিছো আপোনালোক সকলোৱে মোৰ সম্পূৰ্ণ ভিডিঅ'টো চাই ভাল পাব আৰু যদি চাই ভাল পাব তেনেহ'লে লাইক কমেণ্ট আৰু যদি আপোনালোকে মোৰ চেনেলটো প্ৰথম আছে তেনেহ'লে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু প্লিজ ভিডিঅ'টো স্কিপ নকৰিব এণ্ডিংলৈকে চাই থাকিব সো ফ্ৰেণ্ডছ এতিয়া আমি যাই আছো লেটছ গ' সো ফ্ৰেণ্ডছ এতিয়া আমি শৰাঘাট ব্ৰিজ পালোঁ সো ফ্ৰেণ্ডছ মোৰ ইয়াতে ডাঙৰ ডাঙৰ বগৰীবোৰ আৰু ফ্ৰেছ ফ্ৰেছ এপেলছকেইটা দেখি খাবলৈ মন গৈছে এতিয়া আমি বগৰীবোৰ আৰু এপেলছ ল'ম ফ্ৰেণ্ডছ এতিয়া আমি ভূপেন হাজৰিকাৰ সমাধিত এবাৰ সোমাই যাওঁ ধুনীয়া লাগিছে ফ্ৰেণ্ডছ চ' বিউটিফুল ফ্ৰেণ্ডছ মোৰ ইয়াতে আহি বহুত ভাল লাগিছে মই আগতেও এবাৰ আহি পাইছিলোঁ আপোনালোকৰ ভাল লাগিছেনে ফ্ৰেণ্ডছ ভিডিঅ'টো চাই পানীখিনি কি ধুনীয়াকৈ বহি আছে নিজৰাৰ দৰে চাই বহুত ভাল লাগিছে মোৰ চ' ফ্ৰেণ্ডছ এয়া ওপৰৰ পৰা চাই একদম বহুত ভাল লাগিছে মোৰ আপোনালোকেও ইয়াতে আহি ভাল পাব আৰু এয়া ভিতৰখিনি গাইজ চ' ফ্ৰেণ্ডছ আহি মই এতিয়া চিকেন চাওমিন খাই আছোঁ চ' ফ্ৰেণ্ডছ এতিয়া আমি খাই লৈ ওলাই আহিলোঁ
So friends, aha korisu apunalok sokolwe mure sampurna video sai bhal pale aru jodi sai bhal pale tenole like comment aru jodi apunaloke mure channel tu prothom bar saise tenole please mure channel tu subscribe kore dibo so notun eti video pura lok pam. Bye bye and thanks for watching. Love you all friends.